দীপ প্ৰথমৰ কথা চলাই আছে 19 তাৰিখে আৰু আজি আপুনি মধ্য অসমত বিভিন্ন যোৱাকালিও চলাইছে, আজি কেনে খুব ভাল লগা কথা। আচলতে আজি বহুদিনৰ পৰাই এনেকৈ ৰাইজক লগ কৰি আহিছোঁ আৰু এইখিনি আচলতে আমাৰ পৰিয়াল আৰু মোৰ ভাল লাগে যে তেওঁলোকৰ ওচৰলৈ আহিলে তেওঁলোকে ওলোটাই কয় যে নাই পীযুষ হাজৰিকা ডাঙৰীয়া নাই যদিও আপুনি আছে আমাৰ লগত, আমি নিজে নিজে এজন এজন কেডাৰ, গতিকে তেওঁলোকক ওচৰত আচলতে নিৰ্বাচনী প্ৰচাৰ চলাবলগীয়া নাই, তেওঁলোকেহে ওলোটাই মোক কয় যে আৰু ক'লে যাব লাগে ক'ব, এইখিনিয়ে তেওঁলোকৰ মৰম। আৰু সেই মৰমখিনিৰ বাবেই চাগে আজিও মই খুব দৃঢ় বিশ্বাসী যে অন্ততঃ জাগীৰোড সমষ্টিৰ পৰা আগত যিমান ভোট পাইছিল এতিয়া আৰু বেছি বাঢ়িব আৰু সুৰেশ বৰা ডাঙৰীয়াৰ জয়ৰ পথটো জাগীৰোড সমষ্টিৰ যি বিশাল ভোট ই আৰু বেছি দৃঢ় কৰি তুলিব। আপুনি ৰাজনৈতিক নহ'লেও ৰাজনৈতিকভাৱে সচেতন এগৰাকী মহিলা হিচাপে যদি কোৱা যায় ৰাইজে কেনেধৰণৰ ইছ্যুৰ ওপৰত আজি এবাৰ ভোট প্ৰদান কৰিব? ৰাইজে চাওক সকলো ফালৰ পৰা প্ৰত্যেকটো চামকে ইমান ধুনীয়াকৈ সাঙুৰি পেলাই উন্নতিৰ কথা চিন্তা কৰা হৈছে আৰু সকলোকে কিবা নহয় কিবা এটা, ধৰক ল'ৰা ছোৱালীক স্কুলৰ সুবিধা, মধ্যবিত্তসকলক সুবিধা, কৃষকক সুবিধা, নিবনুৱাক চাকৰি, সকলো ফালৰ পৰা। আগতে আপুনি কেতিয়াবা শুনিছিলনে APSC, আমি APSCৰ যিবিলাক চাকৰি আমি ভাবোঁ যে ধনী মানুহে পোৱা চাকৰি, কিন্তু আমাৰ জাগীৰোডতে মই প্ৰত্যেকজন যিসকলে পাইছে প্ৰত্যেকৰ ঘৰলৈ গৈছিলোঁ। মই দুখীয়া বুলি ক'ব খোজা নাই, কিন্তু হাজিৰা কৰা মানুহৰ ল'ৰা ছোৱালীয়ে যেতিয়া APSCত চাকৰি পায় তাতকৈ ভাল খবৰ আৰু কি হ'ব পাৰে, গতিকে যে পইচা নিদিলেও চাকৰি পায় এইখন চৰকাৰে সেইটো প্ৰমাণ কৰিছে। এনেকুৱা ধৰণৰ কথাবোৰে আচলতে মানুহৰ হৃদয়ত চুই যায়। ধন্যবাদ।